দ্য পোর্ট্রেট অফ এ লেডি, এগৰাকী নাৰীৰ প্ৰকৃতি। এইটো এটা খুশৱন্ত সিং ৰাইটাৰে এইটো লিখিছে। লেখকৰ এইটো এটা আত্মজীৱনীমূলক কাহিনী। তেওঁ সৰুকালৰ পৰাই উচ্চ শিক্ষা অৰ্জনলৈকে যি যি ঘটিছিল সেইবোৰ ইয়াত বৰ্ণনা কৰা হৈছে। এই গল্পটো খুশৱন্ত সিঙৰ দ্য মাৰ্ক অৱ ভিষ্ণু এণ্ড আদাৰ ষ্টৰিজ নামৰ গ্ৰন্থখনৰ পৰা লোৱা হৈছে। লেখক যেতিয়া সৰু আছিল তেতিয়া তেখেতৰ মাক বাপেক দুয়োজনে জীৱিকাৰ বাবে বেলেগকৈ মানে চহৰত থাকিছিল, আৰু গাঁৱৰ ঘৰত লেখক আৰু তেওঁৰ আইতাক দুয়োজনে আছিল। লেখকে বিশ্বাস কৰিবলৈ টান পাইছিল যে তেওঁৰ আইতাক কেতিয়াবা গাভৰু আৰু ধুনীয়া আছিল, কাৰণ তেওঁ নিজৰ আইতাকক জন্মৰ পৰাই বুঢ়ী হিচাপে দেখি আহিছিল, মানে বুঢ়ী হৈয়াই দেখা পাইছে আৰু জন্ম হেয়া। আইতাকৰ লগত লেখকৰ গভীৰ বন্ধুত্ব আছিল। আইতাকে লেখকক গা ধোৱা, কাপোৰ পিন্ধি দিয়া, পৰা পাতিৰ সকলোখিনি দায়িত্ব লৈছিল। লেখকে পৰা স্কুলখন এখন মন্দিৰৰ লগত আছিল। তাৰ পুৰোহিতজনে অকণিহঁতৰ বৰ্ণমালা, প্ৰভাতী, প্ৰাৰ্থনা গীত আদি শিকাইছিল। স্কুলখনৰ পৰা উভতাৰ সময়ত লেখক আৰু লেখকৰ আইতাকে দুয়োজনে বাটত গাঁৱত মানে ঘূৰি ফুৰা কুকুৰগিলানক কি কৰিছিল, যিগিলাখান ৰাতি উদিকোৱা ৰুটি সেইগিলাখান খাবা দিছিল। তাৰপিছত কুকুৰগিলা উমাৰ পাছে পাছে আহি আছিল। এনেকৈয়ে আইতাকৰ লগত লেখকৰ ল'ৰালি কালখিনি পাৰ হৈ গৈছিল। পিছত লেখকৰ মাক দেউতাকে আইতাক আৰু লেখকক চহৰলৈ লৈ যায়। চহৰলৈ লৈ যোৱাৰ লগে লগে আইতা আৰু নাতিৰ সম্পৰ্কটো অলপ দূৰত্বখিনি বাঢ়িবলৈ ধৰে আৰু লেখকক ইংৰাজী মাধ্যম বিদ্যালয়ত ভৰ্তি কৰাই দিয়ে। তাতে আকৌ বাছত অহা যোৱা, কোনো কুকুৰক খাদ্য দিবা নাপাৰে, খুৱাবা নাপাৰে। আইতাকৰ দুজনৰে মাজত মানে সম্বন্ধখিনি অলপ দূৰত্ব হৈ যায় আৰু। তাৰপিছত ইয়াতে গৈছে যে আইতাকে সেই যে কুকুৰগিলানক খুৱাব নাপায় তাৰ বদলি কি কৰিছিল, আইতাকে চোতালত চহৰত আৰু চোতালত ঘনচিৰিকাবিলাক খুৱাবলৈ দায়িত্ব লৈছিল। দায়িত্ব মানে প্ৰায় খুৱায় আৰু, প্ৰত্যেক দিনে খুৱায়। আইতাকে পশ্চিমীয়া শিক্ষা আৰু অন্যান্য শিক্ষা লেখকে লোৱাৰ লাভ কৰাত মানে তেওঁ ভাল পোৱা নাছিল, কাৰণ তাত ভগৱান তথা মানে ধৰ্মপুথি এইগিলাখানৰ প্ৰতি অত ৰিলেশ্যন নাছিল। সেইকাৰণে লেখকৰ মানে সংগীত শিক্ষাটো আইতাকে পচন্দ হোৱা নাছিল, কিয়নো গান গোৱা, বাজানা বজোৱা এইগিলাখান সমাজৰ নিম্ন শ্ৰেণীৰ মানুহৰ কাম বুলি আইতাকে ভাবিছিল। আইতাকে প্ৰতিদিনে আধা ঘণ্টামান সময় ঘনচিৰিকা খুৱাইছিল। এইটো আইতাক খুব ভাল পাইছিল, আনন্দ পাইছিল। এটা কথা মন দিবলগীয়া যে আইতাকে সদায় জপমালা কৰিছিল, জপমালা গুণিছিল। তাৰপিছত উচ্চ শিক্ষাৰ বাবে যেতিয়া লেখক বিদেশলৈ যায় তেতিয়া লেখকে ভাবিছিল যে আইতাকে খুব দুখ অনুভৱ কৰিব, আৱেগিক হৈ পৰিব নেকি এনেকুৱা ভাবিছিল। কিন্তু লেখকক ষ্টেচনলৈ এৰিবলৈ গৈ আইতাকে তেনেকুৱা একো মনৰ ভাৱ প্ৰকাশ কৰা নাছিল। আইতাকে লেখকৰ কপালত চুমা দিয়াৰ সময়তো জপমালা লৈ জপ কৰিয়েই আছিল। লেখকে গুচি যোৱাৰ সময়ত ভাবিছিল যে আৰু কেতিয়াও আইতাকক লগ নাপাব নেকি, কিন্তু সেয়া তেওঁৰ ভৱিষ্যৎবাণী সত্য বুলি প্ৰমাণিত নহ'ল। কাৰণ 5 বছৰ পাছত যেতিয়া লেখক উভতি আহিল তেতিয়া তেওঁ দেখিবলৈ পাইছিল যে আইতাকক সেই সময়ত লেখকক সাৱটি ধৰি তেতিয়াও জপমালা কৰিয়েই আছিল। সেইদিনা সকলোতকৈ আনন্দৰ দিন আছিল আইতাকৰ বাবে, কাৰণ ঘনচিৰিকাবিলাকক সেইদিনা অনলি সেইদিনাৰ কাৰণে ঘনচিৰিকাবিলাকক প্ৰয়োজনতকৈ বেছি কৰি খানা খুৱাইছিল। সেইদিনা গধূলি তেওঁ প্ৰাৰ্থনাত নবহিছিল, যিটো দিনে কৰে মানে দৈনন্দিন নিয়মমতে তেওঁ পালন কৰিছিল সেইটো সেইদিনাখন কৰা নাছিল। সেইদিনা গধূলি তেওঁ ওচৰৰ পাজৰৰ মহিলাসকলক লৈ ঢোল বজাই গান গাইছিল, ফূৰ্তি কৰিছিল। পিছদিনা তেওঁ অসুস্থ হৈ পৰিছিল, তেওঁ বুজি পাইছিল যে তেওঁৰ অন্তিম সময় আহি পাইছে, অৰ্থাৎ মৰাৰ সময় আহি পাইছে। ডাক্তৰ আহিছিল, ডাক্তৰে কৈছিল যে অলপ জ্বৰ উঠছে, ভাল হৈ যাব সেনেকা কৈছিল। কিন্তু সেইদিনাখনে আইতাকৰ মৃত্যু হয়। এই বিশ্বনাথ পুৰীও তেওঁ জপ কৰি আছিল, মানে এই কি কয় সেইটো জপমালা গুণিয়ে আছিল। তাৰপিছত খন্তেক সময়ৰ পিছত কি হ'ল যে উশাহ নিশাহ বন্ধ হৈ মানে মৃত্যু হৈ যায়।
গধূলিৰ সময়ত যেতিয়া মৃতদেহটো চোতাললৈ উলিওৱা হয় তেতিয়া এক আচৰিত ধৰণৰ দৃশ্য দেখিবলৈ পোৱা যায়। কাৰণ ঘৰৰ বাৰেণ্ডা আৰু মৃতদেহটোৰ ওচৰে পাঁজৰে ঠাইবিলাকত মানে হাজাৰ হাজাৰ কোটিৰ কোটিৰ পৰা যে ঘনচিৰিকাগিলা যে আহিছে মানে লেখকে পাত্তা নেপায়, মানে খুব আচৰিত পাইছে আৰু। চৰাইবোৰ আচৰিত ধৰণে মানে কোনো গণ্ডগোল নকৰাকৈ, কোনো চিঞৰ বাখৰ নকৰাকৈ নিমাত হৈ আছিল। লেখকৰ মাকে চৰাইবোৰক ৰুটিৰ টুকুৰা ছুটিয়াই দিছিল, কিন্তু ডেণ্ট কেয়াৰ, গুৰুত্বই দিয়া নাছিল সেনেকৈ। মৃতদেহটো যেতিয়া শ্মশানলৈ নিয়া হৈছিল তেতিয়া লাহে লাহে চৰাইগিলাও উৰিয়া গৈছে আৰু। গতিকে পূৰা একেবাৰে কাহিনীক লেখকৰ সৰুকালৰ পৰা একেবাৰে উচ্চ শিক্ষা লাভ কৰে আহিয়া ঘৰত যিখিনি ঘটিছে সেইখিনি কথা এই কাহিনীবোৰত কোৱা হৈছে। গতিকে এইখিনিয়ে আৰু, নিশ্চয় আশা থাকিল আপোনালোকে মানে তোমালোকে বুজা পাইছা আৰু। যদি সেই বুজা মানে ভাল লাগিল তেন্তে লাইক কৰক, শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ বন্ধুবিলাকক, চৰি তোমালোকৰ বন্ধুবিলাকক ফাৰ্ষ্ট ইয়াৰৰ, আৰু প্লিজ এটা লাইক কৰি দিব, আৰু যদিহে নতুন চেনেলটো তেন্তে ছাবস্ক্ৰাইবো কৰি ল'ব। গতিকে থেংক ইউ, এইখিনিয়ে আৰু। আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' চাই থাকিবলৈ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। থেংক ইউ।